सो फ्रेंड गुड मॉर्निंग वेलकम बैक टू यूट्यूब चैनल आज विश्वनाथ पर हैप्पी होली शुभेच्छा जासिलु हैप्पी होली आज स्पेशल ब्लॉग हुआ आज हैप्पी होली तो ভাবিছিলু যে বৰপেটা যাম কিন্তু কিবা এটা কাৰণত বৰপেটা যোৱা নহব তো ইয়াতে আৰু ধামাকাদাৰ এটা ব্লক হ'ব তো চাই থাকিব আপোনালোকে এতিয়া উঠিলোঁ জাষ্ট এইমাত্ৰ তাৰপিছত চাওক বাহিৰৰ দৃশ্যটো অলপ চাওক কেনেকুৱা আছে কি পৰিৱেশ পুৰা সূৰ্য ওলাই দিছে ৰাতিপুৱা ৰ'দটো ওলাব লাগে ৰ'দটো হৈছে মেইন সকালে ৰাতিপুৱা কিমান ৰ'দ দিছে দুপৰে সময়ত আৰু বেছি হ'ব ইমান গৰম ইয়াত তো ফ্ৰেণ্ড চাহটা খাই লওঁ ব্ৰাছ টাছ কৰি লওঁ তাৰপিছত আকৌ দেখা হ'ব আজি দিনটো আপোনালোকে মোৰ লগত থাকিব কি কৰোঁ না কৰোঁ চাই থাকিব আৰু সেয়ে আৰু বেয়া তো ফ্ৰেণ্ড তো এতিয়া লাল চাহ অলপ খাই লওঁ এয়া চাহপাত দি আছোঁ চাহটো খাই তাৰপিছত দেখা যাব কি হয় সো গাইস পুরা স্টার্ট হয়ে গেল সাগ এইয়া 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 দিলে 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 এইয়া দিলে কি কর গাইস পুরা হল আরো অবস্থা নাই পুরা একদম মজা অলপ মৰম কৰিম এইপিনে কি কয় পিংটো লগা নাই তোমাৰ অ লগা নাই কেনে লাগে পুরা মজা মজা খেলিলো বহুত ভাল লাগিছে তো আৰু কি ক'ম ফাৰ্ষ্ট টাইম গুৱাহাটীত বুলি এয়া চাক পাৰ্টনাৰ মোৰ নামটো কৈ দিয়ক অংশীমান শইকীয়া আপোনাৰ ঘৰ মোৰ ঘৰ ধেমাজি ধেমাজি হয় আহি কিনে এতিয়া বৰ্তমান ফচি আছোঁ এতিয়া ইয়াতে গুৱাহাটীতে
চেনেল চেনেলটো বহুত ভাল লাগিছে চাই, ইয়াৰ বহুত হেৰি চাইছোঁ, সকলোৱে যেনে লাইভ ছাবস্ক্ৰাইব কৰে যেন সেয়াই আৰু। থেংক ইউ, আজি বহুত ভাল লাগিল হোলী খেলি। হোলী খেলি ভাল লাগিল দেই, বহুত ভাল লাগিল। মৰাণৰ পৰা আহিছোঁ, নগাঁও, ধেমাজি, তেজপুৰ তেজপুৰ বিভিন্ন ঠাইত মানুহৰ লগত আজি সকলোৱে আৰু। ফ্ৰেণ্ডছ, এয়া মোৰ লগত আছে প্ৰণীত ভাই। নমস্কাৰ নমস্কাৰ, হেপি হোলী, হেপি হোলী, হেপি হোলী শুভেচ্ছা থাকিল। বহুত ভাল লাগিছে আজি এই চোৱাক একদম পুৰা অৱস্থা নাই আৰু। আৰু দাদা চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, কাৰণ নতুন নতুন আপুনি আপডেট পাই থাকিব। গুৱাহাটী চহৰৰ বেলেগ বেলেগ ঠাই আপুনি দেখা পাব দাদা চেনেলত। ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্টো কৰিব, ভাল ভাল কমেণ্ট দিব, দাদাই যেন মটিভেট হ'ব আৰু ভাল ভাল ভিডিঅ' আপুনি চাই থাকিব পাৰিব। অ'কে, হেপী হোলী চবকে। থেংক ইউ, থেংক ইউ। তো আজি পুৰা ধামাকা হ'ল আৰু হোলী। আপোনালোকৰ কেনে হ'ল কমেণ্টত জনাওক।